যদি নার্সর সপন আৰু নার্স হৈ যদি ৰোগী সেৱা কৰিব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এই ভিডিঅ'ৰ জৰিয়তে ফ্ৰী জি এন এম নাৰ্ছিং কোৰ্চৰ সম্পূৰ্ণ তথ্য জনাই দিয়া হ'ব। এতিয়া অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ছোৱালীয়ে ফ্ৰী জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। যদি কেণ্ডিডেট 12 পাছ কৰিছে অৰ্থাৎ HS পাছ কৰিছে ছায়েন্স কমাৰ্চ বা আৰ্টছৰ পৰা তেতিয়াহ'লে কেণ্ডিডেট ফ্ৰী জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। আজি হ'ল বছৰটোৰ অন্তিম সুযোগ। জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপৰ আজি হ'ল অন্তিম তাৰিখ। ভিকেনেৰেল জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ যিসকল কেণ্ডিডেট এতিয়ালৈকে কৰা নাই কৰক, কাৰণ বৰ্তমান ফৰ্ম ফিল আপ চলি আছে আৰু আজি হ'ল লাষ্ট ডেট। ইয়াত কেণ্ডিডেট ফ্ৰীত এডমিশ্যন ল'ব পাৰিব। যদি কেণ্ডিডেট ছিলেকশ্যন হয় তেতিয়াহ'লে কেণ্ডিডেটৰ জাষ্ট হোষ্টেলৰ খৰচ দিব লাগিব। মাহিলে যিটো খোৱাৰ বিল হ'ব সেইটো প্ৰত্যেক মাহত দিব লাগিব, 1500 বা 2000 ইমান বিল হ'ব পাৰে কেণ্ডিডেটৰ। বাকী যিবিলাক খৰচ আছে নুমলীগড় ৰিফাইনেৰী বহন কৰিব। এইটো বছৰৰ লাষ্ট চান্স। যিসকল কেণ্ডিডেট ফ্ৰীত জি এন এম নাৰ্ছিং কোৰ্চত এডমিশ্যন ল'ব বিচাৰিছে এতিয়া ফৰ্ম ফিল আপ কৰক। আজি কিন্তু লাষ্ট ডেট। আৰ্টছৰ ছায়েন্সৰ কমাৰ্চৰ ছোৱালীয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াত অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ছোৱালী ফৰ্ম ফিল আপ কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি ফৰ্ম ফিল আপ কৰক। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক এক্টিভ আছে।